Hi everyone, welcome to Trishna channel. আশা কৰিছো আপোনালোক সবেই ভাল আছে আমিও ভালে আছো সো আজি মই এটা ব্লগ কৰিবলৈ গৈ আছো একচুয়ালি দিৱালী পাইছেহি আৰু দিৱালী শপিং ঘৰৰ কিছুমান বজাৰ সো তাকে কৰিবলৈ আমি গৈ আছো টাইমটো কেনেকৈ স্পেন্ড কৰো আপোনালোকৰ লগত তাকে দেখাই যাম তো তেনেহলে বলো ব্লগটো ষ্টাৰ্ট কৰো আমি উলাই আহিলো আৰু মোৰ লগত আছে ড্ৰাইভাৰ সিটত ৰোহিত ইতিয়া ইয়াত ইমান ধুনীয়া গোটেই ৰাস্তাটো দিৱালীৰ কাৰণে একদম দিৱালী লাইটছ ইমান ধুনীয়া ধুনীয়া শ্বপছত মানে এনেকুৱা লেম্পছ লেণ্টাৰ্নছ ইমান ধুনীয়া ধুনীয়া লাগিছে গোটেইখন আৰু এজ ইউজুৱেল বেংগলোৰৰ ট্ৰাফিক আমি এতিয়ালৈকে মেইন ৰোড ওলাবই পৰা নাই এইটো আমাৰ গলিৰ বাহিৰত এতিয়া মেইন ৰোড ওলাবলৈকে আমি লাইনত লাগি আছোঁ তাৰপিছত মেইন ৰোডটো পাম আৰু আজি স্যাটাৰডে হয় স্যাটাৰডে আৰু বহুত ভিৰ আৰু এতিয়া সিন্স দিৱালী টাইম হয় মানুহবোৰেতো শ্বপিং কৰিবৰ কাৰণে ওলাইছে এয়া ভিৰ গোটেই এয়া বেংগলোৰৰ মেট্ৰ' কনষ্ট্ৰাকশ্যন চলি আছে হোপফুলি জল্দি খতম হ'ব লাগে আৰু যদি খতম হয় তেতিয়াহ'লে ট্ৰাফিকটো বহুত কম হৈ যাব এতিয়া মই পাইছোহি মোৰ অফিচৰ ওচৰত আৰু অফিচলৈ অলমষ্ট 1.5 year হৈ গ'ল অফিচ আহাই নাই তো এইফালে আছে মোৰ অফিচটো এয়া মোৰ অফিচ যোনটোত কি মই আহাই নাই ইমান দিন ভাল লাগিছে দেখি আমি মলখন পাই গ'লোহি এইখন ফোৰাম শান্তি নিকেতন শান্তি নিকেতনে হয় এইখন দেখা নাই চাগে বহুত গছ গছনি আছে লাইটিংছবোৰ ইমান ধুনীয়া কৰিছে চোৱা বহুত ধুনীয়া এইফালে এনেকৈ মানে কেমেৰাত দেখা নাই পোৱা চাগে আপোনালোকে বাট বহুত ধুনীয়া লাগিছে এইখন এনেকৈ দেখাব পাৰিম এনেকৈ ইমান ধুনীয়া এইখন এতিয়া মলখন ধুনীয়াকৈ দেখিছে এইফালে ইমান ধুনীয়াকৈ সজাইছে গোটেই এইটো কাৰণে মোৰ দিৱালী ভাল লাগে ফেষ্টিভেল অফ লাইটছ tunnel আজি আমি পাৰ্কিং পাম আজি পাবতো লাগে নে আজি পাবলৈ দিগদাৰহে হ'ব কেলেকে দিৱালীৰ কাৰণে মানুহ শ্বপিং কৰিবলৈ নাহিব নেকি আছে পালা আজি তোমাৰ লাগ ভাল ইয়াতে জাগা আছে মানুহ ইমান দূৰত হৈ আছে তুমি ইয়াতে থৈ দিয়া মোৰ কিনো কিবা সেল চাগে ন আজি মানুহ ভিৰ আছে কিন্তু দে তুমি চোৱা না হেৰি শ্বপ ছানগ্লাছৰ শ্বপ চোৱা না ইয়াত ক'ত আছে H&M পাইনে নাই সানগ্লাস H&M পাইছাগে H&M মই নলওঁ নেকি তাৰ পৰা তো ব'লা H&M যাওঁ ব'লা এতিয়া ব'লক H&M যাওঁ আমি তেনেকৈতো দিগদাৰী হ'ব ন তেনেকৈতো দিগদাৰী হ'ব আমি যদি ৰখি থাকোঁ এনেকৈ কিমান দেৰি কোনোবা কিমান টাইমত আহে চ' এটা নোলোৱালৈকে কোনোবা নোলোৱালৈকে আমি ভিতৰলৈ এতিয়া সোমাই যাব নোৱাৰোঁ হেৰিয়াৰ কাৰণে বাৰু ঠিকেই কৰিছে ক'ভিডৰ কাৰণে সেইটোৰ কাৰণে বাৰু ঠিকেই কৰিছে বাট ৰখিতো থাকিব নোৱাৰোঁ ন এতিয়া এই বেলটো ইমান ধুনীয়া এই বেলটো হৈছে চাউণ্ড অফ হেপিনেছ
আৰু এইটোৰ মটিভ এইটোৱে হয় যোনে COVID-19 লাষ্ট 18 মান্থছত যোনে যোনে নিজৰ মানে যোনবোৰ ল'ৰা ছোৱালী বা পেৰেণ্টছে নিজৰ লাভড ওৱানছক হেৰুৱাইছে আৰু তেহেঁতৰ কাৰণে মানে এটা কেম্পেইন কৰিছে চ' তাত মানে নিজৰ হিচাপত আপোনালোকে যিমান ডনেট কৰিব বিচাৰে এজ এ চেৰিটি লাগিলে 10 ৰুপিজেই হওক বা যিমানেই নহওক সেইটো আপোনালোকে ইয়াত মানে দিব পাৰে আৰু তো মই ইয়াত নিজৰ ফালৰ পৰা অকণমান এমাউণ্ট এটা ডনেট কৰিলোঁ আৰু ইয়াত মানে এখন ফৰ্ম দিছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম তাত মোৰ নাম্বাৰ নাম মোৰ এড্ৰেছ তাৰপিছত ইমেইল ID দিছে তো সেইখিনি মই ফিল আপ কৰি পিনি এই ইয়াৰ পৰা এটা বেল দিব এই টিকলু চাই বেলটো যে এইটো দিব আৰু সেই ডাঙৰ বেলটোত মানে লগাব লাগিব আৰু তাত লগোৱাৰ আগতে তাত উঠাৰ আগতে মানে চেণ্ডেল খুলি পিনিহে উঠিব লাগে আৰু যদি কোনোবাই 500 দিয়ে তেতিয়াহ'লে মানে কোনোবা এনেকুৱা ল'ৰা ছোৱালীৰ নামত মানে এড হ'ব যোনে কি মানে পঢ়া শুনাৰ কাৰণে যাৰ পইচা নাই তেহেঁতৰ কাৰণে মানে যাতে আমি দিছোঁ য' 500 যদি কণ্ট্ৰি কৰে তেনেকুৱা ষ্টুডেণ্টছবোৰৰ নামত মানে এড হ'ব আৰু আশা কৰোঁ যাতে এনেকুৱা কোনোবা যদি ল'ৰা ছোৱালী আছে মই যিমান দিছোঁ তাৰ পৰা যদি অকণমানো সহায় হয় তেনেহ'লে বহুত ভাল লাগে ভালেই লাগিছে চাই লোৱা কোনযোৰ লোৱা আৰু এইযোৰ ছোৱালী হয় এইটো ল'ৰা নহয় ন এইযোৰ ইমান ভাল লগা নাই This is not man, right? This is women. ৱাও চব ওপৰৰ লাইটছখিনি ইমান ধুনীয়া এইফালে নিজকে নিজে দেখি থাকিব পাৰি মূৰটো হৈ যায় জল্দি জল্দি কৰি পিনি মই চাই পিনি লৈও লওঁ কিন্তু আমাৰ ৰোহিতৰ চাওঁতেও সি নাপায়গৈ বস্তু বিচাৰি এতিয়াও তাৰ টাইম লাগিছে টুপি এটা ল'লে কেপ এটা আৰুতো তাৰ লওঁতে বহুত টাইম লাগে আৰু সেয়াও চাই পিনি নলয়গৈও লাষ্ট যে মোক নালাগে এতিয়া এইবোৰ এই বাচ্চা নিচিনা বেটমেন ছুপাৰমেন সেইবোৰ চাই আছে বাচ্চা নিচিনা এইবোৰ যে টি শ্বাৰ্টছবোৰ বাচ্চাই পিন্ধাৰ নিচিনা সি তেনেকুৱা টি শ্বাৰ্ট চাই আছে এটা মানে গাড়ীত চলাবলৈ ভাল হয় এইটো তে লোৱা যদি লৈ লোৱা এতিয়া সেইটো চাব কিন্তু সি নলয় চাব কিন্তু চোৱাত চাই থাকিব এইটো চালে এইটো কাৰণে ভাল সেইটো কাৰণে ভাল কিন্তু নলয় ল'বানে চাই লওঁ আৰু দুই কিনে মই জানোৱেই তুমি নোলোৱা বুলি এনে চাইহে থাকিব এতিয়া মই ওলালোঁ তাৰ পৰা ৰোহিতে পে' কৰি আহি আছে এতিয়া মই গৈ আছোঁ হোম চেণ্টাৰলৈ তাৰ পৰা ঘৰৰ কিছুমান বস্তু কিনিব আছে আৰু 9:30 ইয়াত বন্ধ কৰি দিয়ে তো এতিয়া 8:30 হৈছে সেইটো কাৰণে মই জল্দি গৈ আছোঁ তালৈ হোম চেণ্টাৰলৈ মই হোম চেণ্টাৰখন বিচাৰিয়ে পোৱা নাই কোনটো ফ্ল'ৰত আছিলে মই পাহৰিয়ে থাকিলোঁ হোম চেণ্টাৰ ফাইনেলি এখন পাই গ'লোঁ হোম চেণ্টাৰ এইখন হোম চেণ্টাৰ ইয়াৰ পৰা ঘৰৰ কিছুমান শ্বপিং কৰিব আছে চ' তাকে কৰি লওঁ ত' মোক লাগে এনেকুৱা কেণ্ডেলছ মই এনেকুৱা কেণ্ডেলছ খুব ভাল পাওঁ তো এই তাকে কেণ্ডেলছ লৈ আছোঁ দিৱালীৰ কাৰণে ইয়াত ধেৰ ডিফাৰেণ্ট টাইপছ অফ কেণ্ডেলছ আছে চেণ্টেড কেণ্ডেলছ এয়া ইমান ধুনীয়া পোষ্টাৰ্ছ পেইণ্টিংছ এইবোৰ ৱাল হেংগিংছ একচুৱেলি ইয়ালৈ আহিলে নহয় কি কিনো কি নিকিনো এনেকুৱা নিচিনা লাগে ইমান ধুনীয়া বস্তু এইবোৰ পেইণ্টিংছ কিন্তু দামো বহুত এইবোৰ এনেকুৱা লাইটছ ৱাল ক্লক আৰু মই দেখাই আছোঁ ফাইনেলি ৰোহিতে কিনিলে সি বস্তু কিছুমান কিনিছে আৰু তাৰ কেপ এটা কিনিলে মই দেখাই আছোঁ ৰ'ব
এয়া ৰোহিত উইথ এ কেপ নতুন কেপ দেখাই দিয়া আৰু ফাইনেলি কিবা কিবি সি কিনি আনিছে কিনিলে তো এতিয়া আমি আহিছোঁ হোটেল মানুহ ইয়াৰ পৰা একচুৱেলি আমি পেক কৰাই নিম ইয়াত মানে নবহোঁ আৰু এতিয়া অলৰেডি একচুৱেলি 9:34 হৈছে তো সেইটো কাৰণে ভাবিছোঁ ঘৰতে পেক কৰাই পিনি আমি ঘৰতে খামগৈ আৰু বন্ধ কৰিব টাইমো হৈছে 10টা বজাততো ৰেষ্টুৰেণ্টছবোৰ ইয়াত ক্ল'জ কৰে তো পেক কৰাই লওঁ পেক কৰিম নেকি আমি পেক কৰাই লওঁ কেলৈ কি ইয়াত আকৌ বহি খালে দেৰি হৈ যাব আৰু মোৰ ইয়াত ইমান ভাল নালাগে বহি মানে ৰেষ্টুৰেণ্টখন খানাটো ভাল হয় বাট মই বহি খাবলৈ ইয়াত ভাল নাপাওঁ মই তো পেক কৰাই ল'ম হা মই কৈছিলোঁ নহয় কালি 111 আছিলে এতিয়া 112.79 বাপৰে ইমান পেট্ৰল দাম বাঢ়িছে ৰোহিত 100 হেৰি হৈছে ন 12 দেখিলোঁ 112 কালি 111 হৈ আছিল মানে ইমান কেনেকৈ বাঢ়ি আছে এনেকুৱা হ'লেতো মানুহে গাড়ী বাইক চলাবই নোৱাৰিব ন হাই এভৰিৱান আজি হয় নেক্সট ডে আৰু এতিয়া আমি ওলাই আহিছোঁ দিৱালীৰ লাইটছ কিনিবৰ কাৰণে আৰু ক্ৰেকাৰ্ছ দিয়া সেইবোৰ ক্ৰেকাৰ্ছ একচুৱেলি মই বেছি নিকিনো কেলৈ কি মই মানে ইমান ক্ৰেকাৰ্ছ ভাল নাপাওঁ ফুটাবলৈকে তো সেইটো কাৰণে ইমান একো ক্ৰেকাৰ্ছ নিকিনো জাষ্ট দিয়া আৰু লাইটছ সেইবোৰ কিনিবলৈ কাৰণে আমি ওলাই আহিছোঁ তো ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজিৰ ये वाला है ये वाला है आप ये चार्ज $250 नहीं भैया 220 300 रुपीज़ में 250 बता रहा हूँ 220 ले लीजिए भैया इतना नहीं मिल रहा है मैम आफ्टर डिस्काउंट ही है उसका प्राइस अच्छा अच्छा ठीक है 240 दे दीजिए 240 हाँ स्पार्कल ওলাই নেকি এইটো কোনটো চাওঁ এইটো লিখাটো আছে স্পাৰ্কলছ বুলি তাতে দেখোন চব কিমান 100 টকা এটাতে এটা পেকেটত হ'ব চাওঁ ৰ'বা আৰু চাই লওঁ এইটো ডাঙৰ এইটো কিমান এইটো চাবা হ'ব দিয়া এইবোৰ চোৱা আগৰ নিচিনা যে আমি সৰুতে যে কৰিছিলোঁ যে পিষ্টল যে সেই তেনেকুৱা দুৰ্গা পূজাত পাইছিলোঁ দুৰ্গা পূজাত যে আৰু ইয়াৰ ভিতৰত আকৌ হেৰি এটাও থাকে ন কিবা এটা এনেকুৱা ৰোল টাইপ থাকে যে ফটফটকৈ ফুটে ন এটা নাই একচুৱেলি ইয়াতো ভৰাব পাৰে চাগে এইফালে চোৱা এইডোখৰত চোৱা তাতে চাগে ফুটাব পাৰে ইমান দাম ইয়াত বস্তু ল'বা এটা ল'বা বন্ধু এটা না মোক নালাগে থৈ দিয়া এতিয়া আমি গৈ আছোঁ এই কালিৰ ছেইম মলখনলৈ কেলৈ কি কালি দেৰি হোৱাৰ কাৰণে কিছুমান বজাৰ থাকি গ'ল তো সেইটো কাৰণে আজি আকৌ গৈ আছোঁ বজাৰ কৰিবলৈকে তাকে তো গৈ পিনি মই দেখাই আছোঁ তাত কি কৰোঁ এয়া চাওক ইয়াত মেটচ হৈ আছে আজি ইণ্ডিয়াৰ আৰু মানুহৰ ভিৰ ইয়াত বহি পিনি চবেই এনেকৈ গেলেৰী নিচিনাকৈ চাই আছে আৰু এইটো হাতী দেখোন এইটো কিনো এই চোৱা না সি লৰি আছে মই জুম কৰি দেখাইছোঁ এইটো লৰি আছে মুভ কৰি আছে একদম হেৰিয়াৰ নিচিনা গেলেৰী টাইপ মানুহবোৰে একদম বহি লৈছে আৰু ইভেন এনেকৈ আহি পিনি মানে ধুনীয়াকৈ বহিব পাৰে আৰু টি কফি লৈ পিনি এনেকৈ ধুনীয়াকৈ বহি পিনি চাই থাকিব পাৰে আৰু হা এতিয়া আমাৰ ইয়াত শ্বপিং কৰা হৈ গৈছে ৰোহিতে শ্বপিং কৰিলে ময়ো কৰিলোঁ তাৰপৰা এতিয়া আমি যাওঁ খাবলৈকে পাঞ্জাৱ গ্ৰিল বুলিকে ৰেষ্টুৰেণ্ট এখন আছে চ' তাত গৈ পিনি লগ পাই আছোঁ চ' এতিয়া আমি আহিছোঁ ৰেষ্টুৰেণ্টলৈ খাবলৈকে পাঞ্জাৱ গ্ৰিল বুলি হয় বহুত ভাল হয় ৰেষ্টুৰেণ্টখন ৰিভিউ বহুত ভাল হয় চ' মই দেখাইছোঁ ৰ'ব অকণমান এম্বিয়েঞ্চটো
কেচৰি মই ভালকৈ ভিডিঅ'টো কৰিবা কেচৰি মুভিখনত থকাটো চ' এতিয়া আমাৰ ষ্টাৰ্টাৰ্ছ আহি পালেহি এইটো কি আছিলে কি মুৰ্গ টিক্কা পাঞ্জাব গ্ৰিল অ'কে চ' আমি এনজয় কৰি লওঁ এতিয়া ষ্টাৰ্টাৰ্ছ তাৰপিছত মেইন কোৰ্চখিনি আহিব আৰু লাহে লাহে তো খাই চাওঁ মই ক'ম বাৰু ৰিভিউটো দিম কেনেকুৱা হয় চ' ৰোহিত টেষ্টিং টাইম কোৱা কেনেকুৱা গৰম ন গৰম ভালনে ভাল ন এতিয়া মই খাওঁ ৰ'বা কেনেকুৱা লাগিছে তৃষ্ণা তোমাৰ মোৰ অঁ ভাল জুচি ভালে ভাল খাবলৈ মোৰো ঠিকে ভালে লাগিছে চ' আমাৰ এতিয়া মেইন কোৰ্চ আহি গ'ল এইটো হৈছে চিকেন বিৰিয়ানী দেখাতটো বহুত ভাল লাগিছে আৰু এইটো কি আছিলে চিকেন অঁ কিবা চিকেনৰে গ্ৰেভি অঁ আৰু ইফালে ৰাইতা আছে তো খাবলৈতো দেখাতটো বহুত টেষ্টি যেন লাগিছে খাই লওঁ তো আমাৰ এতিয়া খোৱা হৈ গ'ল আমি খাই মেলি ওলালোঁ তো এতিয়া আৰু ঘৰলৈ ৰিটাৰ্ণ কৰিম পাৰ্কিং এৰিয়ালৈ আমি গৈ আছোঁ এতিয়া আমি ছ'চাইটি পাই গ'লোহি দিৱালীৰ কাৰণে ইমান ধুনীয়াকৈ লাইটছ লগাইছে এইখিনি ইমান ধুনীয়া লাগিছে দিৱালীলৈকে চাগে সদায় লগাব নেকি অঁ ইমান ধুনীয়া লাগিছে চ' আমি আহি পাই গ'লোহি এইটো হৈছে আমাৰ ছ'চাইটিৰ যোন বেছমেণ্ট য'ত আমি গাড়ী পাৰ্ক কৰোঁ চ' ভিডিঅ'টো মই ইমানতে সামৰিছোঁ দুদিনৰ ভিডিঅ' বনালোঁ চ' যদি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো ত' এতিয়ালৈ আহোঁ আৰু এটা নেক্সট ভিডিঅ' লৈ পিনি জল্দি লগ পাম বাই বাই